নমস্কাৰ, মই পংকজ বনিয়া। তো দোস্ত, কোনোবা কোনোবাই মেছেজ কৰি মোক সুধি আছে যে এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিম, ফিজিকেল টেষ্টৰ যি এতিয়া এডমিট কাৰ্ড ওলাইছে, এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিম। তো দোস্ত, আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকক। ইয়াত আপোনালোকে গম পাব যে যি আসাম পুলিচৰ জেইল ৱাৰ্ডাৰ বা এক্সাইজ কনষ্টেবলেই হওক, সিহঁতৰ যি ফিজিকেল টেষ্টৰ বাবে এডমিট কাৰ্ড ওলাইছে, সেই এডমিট কাৰ্ড আপুনি কেনেদৰে ডাউনলোড কৰিব, আপুনি এই ভিডিঅ'টো চাওক ধুনীয়াকৈ, আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো চাওক, এইটো মই জেইল ৱাৰ্ডাৰৰ হয়, জেইল ৱাৰ্ডাৰৰ যোনটো অফিচিয়েল ৱেবছাইটটো হয় ৱেবছাইটটোত আহিছোঁ। তাৰপিছত চাওক, আপুনি তাৰ বাবে এইটো যোনটো আপোনাৰ ফিজিকেল বা PET PSC অৰ্থাৎ ফিজিকেল ইফিচিয়েণ্টি টেষ্ট আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ এডমিট কাৰ্ড, ইয়াত ক্লিক কৰি মই এডমিট কাৰ্ডখন ডাউনলোড কৰিম। এতিয়া চাই থাকক কেনেদৰে ডাউনলোড কৰিব লাগে। তাৰপিছত চাওক, এইটো এডমিট কাৰ্ড ডাউনলোড পৰ্টেলটোত আহি পেলাই পৰিছোঁহি। তাৰপিছত যিটো এইটো এটা অপশ্যন আছে, সেইটো অপশ্যনটোত ক্লিক কৰিব আপোনালোকে। এতিয়া আপুনি প্ৰথমতে আপোনাৰ যিহেতু ইয়াত দিছে যে ফোন নম্বৰ, ইমেইল বা এপ্লিকেশ্যন আইডিটো আপুনি মাৰিলেই হ'ল। মই মোৰ ফোন নম্বৰটোকে মাৰোঁ। মোৰ ফোন নম্বৰটো মাৰিলোঁ, তাৰপিছত হৈ যাব। এয়া মোৰ মোবাইল নম্বৰটো মাৰিলোঁ এতিয়া। তাৰপিছত আপুনি লগ ইন কৰিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো মাৰিব। চাব, মই ডেট অফ বাৰ্থটো মাৰিব। আপুনি ফাৰ্ষ্ট চনটো আপুনি ছিলেক্ট কৰি ল'ব, আপোনাৰ কি চনত আপুনি জন্ম লৈছিলে। তাৰপিছত আপোনাৰ মাহটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি কোনটো দিনত জন্ম হৈছিলে সেইটো ধুনীয়াকৈ সেইটো চাওক, মোৰ হৈ গৈছে এতিয়া। তাৰপিছত আপুনি আপুনি ডেট অফ বাৰ্থটো আপুনি ছিলেক্ট কৰাৰ পিছত আপুনি ছাবমিটত ক্লিক কৰিব। চাওক, মোৰ ডাউনলোড হৈ গ'ল। এই ডাউনলোড ক্লিক কৰিব, তাৰপিছত আপুনি চাব পাৰে এইখন মোৰ যোনখন ফিজিকেল টেষ্টৰ বাবে এডমিট কাৰ্ডখন ডাউনলোড হৈ গৈছে। তো দোস্ত, আপুনি এনেদৰে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু মই গোটেইকেইটা আপোনাৰ যোনখন হয় জেইল ৱাৰ্ডাৰ, এক্সাইজ কনষ্টেবল, এই গোটেইকেইটা যোনখিনি আপুনি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ বাবে আপুনি এডমিট কাৰ্ড ওলাইছে, সেই গোটেইকেইটাৰ মই লিংক তলত মোৰ এই বিটটো ভিডিঅ'ত ডেছক্ৰিপশ্যনত মই লিংক দি দিম। আপুনি তাৰ পৰা গৈ ধুনীয়াকৈ ফিজিকেল টেষ্টৰ আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো দোস্ত, আপুনি ভিডিঅ'টো পাৰিলে অকণ শ্বেয়াৰ কৰি দিব, আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব।